দিও মই ডিক্সিটক পছন্দ কৰো গটিকে তার হৈ কেসটো মই চাব লাগিব আৰু এই মনিকা বুলাজনীৰ লগত মোৰ কোনো লেনদেন নাই তার মানে তই ভাবিছো ডিক্সিটা কৰা ভুলবোৰ শুধৰাই লৈ মই তাক মোৰ কৰি লম আৰু আমাৰ দুটাৰ মাজত আহা প্ৰবলেমবোৰ সলভ কৰি আমাৰ ৰিলেচনটো ভালকৈ ৰাগুৱাই লৈ যাম নাই একো নাই এনেই থিয় হৈ আছো বল তোক পাক ঘৰতে সহায় কৰি দিওঁ নাই নালাগে মোৰ ভাল হৈছে হয় নেকি হ'ব দে কিবা গোন্ধাইছে যে খাইছা নেকি কিবা হে নাই খোৱা তোৰ শপত খোৱাৰ পাছত আৰু মই এইবিলাক বস্তুত হাতেই দিয়া নাই কোৱাই নে আসুতিয়া আসুতিয়া